টাইমত এই মুহূৰ্তত পোনপটীয়াকৈ সংযুক্ত হৈ আছে জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকা। দীপলিনা বা মই ইট টাইমলৈ আপোনাক স্বাগতম জনাইছো আৰু উপজাত আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। বহুত বহুত ধন্যবাদ। প্ৰথমতে মই আপোনালৈ ধন্যবাদ জ্ঞাপন কৰিছো আৰু নমস্কাৰ। আৰু ৰিচ টাইমৰ অসমক দৰ্শকক মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো। হয় হয়, কিন্তু আজি যিহেতু আপোনাৰ জন্মদিনটোৰ এটা বিশেষ তাৎপৰ্য আছে, গতিকে ৰোজ দি আৰু আপোনাৰ দৰে এগৰাকী আচলতে জনপ্ৰিয় কণ্ঠশিল্পীৰ উপজা দিন, গতিকে আচলতে কোনোবাখিনিত সামঞ্জস্যটো আপুনি কেনেকুৱা ধৰণে অকণমান যদি কয় আমাৰ দৰ্শকসকলেও জানিবলৈ মন কৰিব। আৰু সঁচাকেই দীপলিনা ডেকা বুলি ক'লে আচলতে বহুতৰ বাবে হয়তো এতিয়া আজিৰ তাৰিখত মহামৰী কণ্ঠশিল্পী বা আটাইতকৈ হৃদয়ত স্থান লাভ কৰা কণ্ঠশিল্পী গৰাকী বুলি ক'লে কিন্তু আপোনাৰ নামটোৱে বহুতে কয়। বিশেষকৈ যুৱ প্ৰজন্মৰ মাজত দীপলিনা ডেকাই এটা বিশেষ স্থান অধিকাৰ কৰিছে, গতিকে ৰোজ ডে তাতে আকৌ আপোনাৰ জন্মদিন কি ক'ব? কিনো ক'ম, আজিৰ দিনটো জন্মদিন বুলি ক'লে আচলতে এনেও বিশেষ অনুভৱ হৈ থাকে, কিবা এটা ভাল লাগি থাকে। বিশেষটো এইকাৰণে নহয় যে জন্মদিন কাৰণে বিশেষ, মানুহখিনি যিধৰণে উইচ কৰে বা যিধৰণে আশীৰ্বাদ দিয়ে, মৰম দিয়ে, মৰমেৰে উপচাই পেলায়, সেই কথাখিনিয়ে দিনটোৱে যথেষ্ট বিশেষ কৰি তোলে সদায় প্ৰতি বছৰে। এইবছৰো ব্যতিক্ৰম নহয়, একেই মোৰ খুব ভাল লাগিছে, ভাল লাগি আছে মনটো। আৰু আপুনি কোৱাৰ নিচিনা ৰোজ দে, ৰোজ দে, আজি গোলাপ দিৱস নহয়। মোৰ এগৰাকী হেৰি আছে, বান্ধৱী আছে, তেখেতে মানে সদায় কৈ থাকে আৰু তই গোলাপ পাহিৰ নিচিনা, কাৰণে ৰোজ ডে দিনাখনে জন্ম হৈছিলে এনেই আৰু ধেমালিতে। গতিকে কি ক'ম, ভালেই লাগিছে। আৰু যিসকলে মোক ইতিমধ্যে মেছেজৰ যোগে বা ইনষ্টাগ্ৰাম, ফেচবুক, টুইটাৰ, হোৱাটছএপ, ভিডিঅ' কলছ, ইমেইল, আৰু যিসকলে ফোন কৰিছে, যিসকলে মোক ষ্টৰীত মেনশ্যন কৰিছে, প্ৰত্যেকগৰাকীকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ব্যক্তিগতভাৱে সকলোকে ৰিপ্লাই কৰাটো মোৰ কাৰণে একেবাৰে অসম্ভৱ, কাৰণ মই ব্যক্তিগতভাৱে অকলেই চব হেণ্ডেল কৰোঁ, মোৰ কোনো ইয়াত থাৰ্ড পাৰ্চন নাই ছ'চিয়েল মিডিয়া হেণ্ডেল কৰিবৰ কাৰণে। গতিকে এইটো ফোনৰ যোগেদিয়ে মই সকলোলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয় হয়, আমি দেখা পাওঁ আমাৰ বিভিন্ন সংগীতৰ অনুষ্ঠানত ৰিচ টাইমলৈ যথেষ্ট অনুৰোধ আহে যে দীপলিনা ডেকাক আপোনালোকৰ অনুষ্ঠানত আমন্ত্ৰণ জনাবলৈ। আমি নিশ্চিতভাৱে, আমিও আশাবাদী আপোনাৰ সৈতে আমি ফোনত গৈ আমি যদি ফেচ টু ফেচ কথা পতাৰ সুযোগ হয়। আৰু এইচিকতে ৰোজ ডে ইফালে আপোনাৰ উপজা দিন, গতিকে দৰ্শকসকলৰ আক্ষেপ থাকি যাব যদিহে দীপলিনা ডেকাই গান এটা অকণমান জুৰি নিদিয়ে। গতিকে আজি আচলতে জন্মদিনত মুখে মানুহে গীত শুনাব লাগে, মই শুনাব নালাগে কিন্তু, গতিকে মই সেইটোলেই বাট চাই আছো, কোনোবাই যদি মোক গীত শুনাব মোৰ ভাল লাগিব। অকণমান যদি চুই দিয়া নাটকে অকণমান জুৰি দিয়ে আপুনি। কাষৰে পৰা কলিজা শীতল পৰিব, গধূলিকে তোমাৰ কবিতাবোৰ ভোপালীৰা হৈ সৰিব। থেংক ইউ, বহুত ধন্যবাদ। আৰু পুনৰবাৰ জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু দীপলিনা ডেকাৰ প্ৰতি আমাৰ যি আচলতে সংগীত অনুৰাগীসকলৰ যি ভাল পোৱা, সেই ভাল পোৱাৰ নৈখন এনেদৰেই বৈ থাকক আৰু দীপলিনা ডেকাই এনেদৰেই আমাক উপহাৰ দি যাওক প্ৰতিটো মন পৰশা গীত। আমিও আশা কৰিম নতুন নতুন গীত আপুনি উপহাৰ দি যাওক, আৰু যাতে আমি সদায় এনেকেই আচলতে বয়সে কেতিয়াও কণ্ঠটোত প্ৰভাৱ নেপেলায়। আৰু সঁচাকৈ আজি এই অনুষ্ঠানৰ জৰিয়তে মই আপোনাক ক'ব বিচাৰিম, কণ্ঠটো ভালে ৰাখিব, কণ্ঠটোৱে আপোনাক নিশ্চয়কৈ ভালে ৰাখিব। বহুত বহুত ধন্যবাদ, ইমান সুন্দৰকৈ কৈছে, আপোনাক বহুত ধন্যবাদ, ৰিচ টাইমক ধন্যবাদ, এইখিনি সুযোগ দিলে, ৰাইজৰ লগতো কথা পাতিলোঁ আৰু দুই দুই কথা মই মনৰ কথা শ্বেয়াৰ কৰিবলৈও পাৰিলোঁ, ধন্যবাদ। ধন্যবাদ জনাইছোঁ। হয়।